মানে তাই ফার্স্ট আনবক্সিং কৰিছে মই এটো খুলি সোৱা নাছিল খুলি সোৱা নাছিল মোৰ বানে থৈ দিছো তো মই বিয়াৰ তো একচুয়ালি তাই খুলিছিল একদিন অকণমান ঠাণ্ডা পৰি গ'ল দুদিনৰ পৰা কিনকিনীয়া বৰষুণ দি আছে আৰু আমাৰ মতিয়ে কি কৰি আছে কি এইবিলাক গুৰ কালি জানিছিলোঁ হেৰিৰ পৰা আহোঁতে তো এইটো টাইমত নাটে সেইকাৰণে ইয়াতে ভৰাইছোঁ খাই আছে মতিয়ে এইবিলাক বহুত টেষ্টি হয় গম নাপায় আপুনি খেজুৰৰ গুৰ বাইদেৱে বহুত টেষ্টি খেজাওঁ অকণমান খাই পেলাই মোৰ গুৰ মিঠাই বহুত ভাল লাগে আৰু খেজুৰৰ গুৰ ক'ব গ'লেতো কথাই নাই আৰু যি পায় মানে চকুৰ আগত যি টি নহয় ভাল বস্তু আৰু বৰষুণৰ দিনত যে মোৰ গা পা ধুবলৈ মন নাযায় তো ৰাতিপুৱাৰ পৰা শুয়ে আছিলোঁ আৰু আমাৰ মেডামে দেখিছে ন গা পা ধুই একদম পুৰা ভাত মই আপোনাৰ নিচিনা নহয় দিয়ক এনেইতো বহুত হেৰি কৰি থাকে গা ধু ঠাণ্ডা দিনত পানী খাই পুৰা ৰেডি হৈ গ'ল আৰু বাইদেউ আজি টি শ্বাৰ্টটো কিন্তু মোৰ চিনাকি চিনাকি লাগি আছে মোৰ কিবা মোৰ গোন্ধ আহি আছে টি শ্বাৰ্টটোৰ পৰা ৰাতি আজি বহুত ঠাণ্ডা লাগিছিল তো মই এতিয়া গা ধুই আপোনাৰ টি শ্বাৰ্টটো পিন্ধি ললো তো এতিয়ালৈ মই গা পা ধোৱা নাই তো মই গা পা ধুই আহি ভাত পানী খাই তাৰপিছত ব্লগটো কণ্টিনিউ কৰি আছো তো ৰাতিপুৱা মই দালি আৰু শাক বনাইছিলোঁ কিন্তু মিষ্টাৰে শাক খাই ইমান ভাল নাপায় তো ভাবিছোঁ তাৰ কাৰণে এটা অমলেট বনাই দিওঁ আৰু পিছত আপোনালোকৰ লগত দেখাই আছোঁ এনেকুৱা দিনত যে বাহিৰত ওলাবলৈ বহুত ভাল লাগে মোৰ আজি বাহিৰত ওলাবলৈ মন আছিল কিন্তু আজি যাব নোৱাৰিম কাৰণ আমা বা ঘৰত নাই মই আৰু মিষ্টাৰে অকলে আছোঁ সিহঁতে ফুৰিব গৈছে তো ভাবিছোঁ আপোনালোকৰ লগত এটা ইণ্টাৰেষ্টিং বস্তু আনবক্সিং কৰি দেখুৱাম আৰু সেইটো বস্তু কি জানেনে মিষ্টাৰে মোক বিয়াৰ আগতে গিফ্ট কৰিছিল আৰু সেইটো কি বস্তু তো আপোনালোকৰ লগত দেখাই আছোঁ মিষ্টাৰে মোৰ কাৰণে ফাৰ্ষ্ট টাইম কফি বনাইছে কফিটো খাই ধুনীয়াকৈ আনবক্সিং কৰিম বুলি ভাবি আছোঁ বা হ'ব দিয়ক ইমান হেৰি কৰিব নালাগে কেনেকুৱা লাগিছে মতি মোৰ হাতৰ কফি তামাম টেষ্ট মই সেইকুৱা কফি আৰু বেয়া হ'বনে তো গাইছ মই যে কৈছিলো আনবক্সিং কৰি দেখুৱাম আপোনালোকক এটা স্পেচিয়েল বস্তু আৰু স্পেচিয়েল বস্তুটো হ'ল এইটো চিলভাৰ প্লে বটন এইটো মোৰ হয় এইটো মই আগতে খুলিছিলোঁ খুলি ফটো চটো উঠি পিছত আকৌ ভৰাই থৈছোঁ এনেকৈ আৰু প্ৰথমতে এইটো কিবা দিয়ে ভিতৰত চাগে বেয়া চেয়া নোহোৱাৰ কাৰণে দিয়ে মই গম নাপাওঁ আৰু এইটো এটা কংগ্ৰেচুলেশ্যন কি বস্তু মই নাজানো মই আৰু এইটো কংগ্ৰেচুলেশ্যন লেটাৰ হয় আৰু এটা স্পঞ্জ দিয়ে এইটো মোৰ কামত আহিব মেকআপৰ স্পঞ্জ বনাম মই এনেই কৈছোঁ যোগ কৰিছোঁ আৰু এইটো আমাৰ চিলভাৰ প্লে বটন চেনেলৰ নাম লিখা থাকে আছামিজ হেল্থ কেয়াৰ মিষ্টাৰৰ যে ছেকেণ্ড চেনেল সেইটোৰ নাম আছে ইয়াতে আৰু টানান ৱাও গাইছ এইটোৰ চাইন দেখিছেনে কিমান ধুনীয়া চাইন আৰু এই এইখিনিত যেখিনিত মিৰৰ আছে এইখিনিত নিজৰ ফটোটো দেখা যায় নিজৰ মুখখন দেখা যায় তো এইখিনিত কেতিয়াবা যদি আপোনাৰ মেকআপৰ আইনা ভাঙি যায় মই এইটো ইউজ কৰিব পাৰিম মানে জব কৰিছোঁ আৰু গাইছ মই বিয়াৰ আগত ভাবিছিলোঁ যে এইটো চিলভাৰ প্লে বটনটো গোটেই ৰূপৰ হয় চাগে মই ভাবিছিলোঁ যেতিয়া মই ইউটিউবত চাইছিলোঁ বেলেগৰ ইউটিউবাৰবিলাকৰ চিলভাৰ প্লে বটন আনবক্সিং কৰা তো মই ভাবিছিলোঁ চিলভাৰ প্লে বটন চাগে ৰূপৰে দিয়ে ন ইমান ইমান মানে এক্সপেঞ্চিভ বস্তু চাগে ৰূপৰে হ'ব পাৰে তো মই মিষ্টাৰক এইটো কথা কেতিয়াও কোৱা নাছিলোঁ যে এইটো ৰূপৰ হয় নেকি তো সি মই কৈছিলোঁ যে আপোনাৰ দুটা প্লে বটন পালে মোক এটা দি দিব কৈছে অঁ দি দিম তোমাক আৰু সি যে এইটো কেতিয়াও মানে আনিছিল আনি পেলাই আনবক্সিং কৰা নাই মোৰ কাৰণে থৈ দিছে মোক গিফ্ট কৰিছে তো মই ভাবিছোঁ দুটা আছে চিলভাৰ প্লে বটন মই এটা মনে মনে বেচি দিম যেতিয়া মানে মই ধনী হৈ যাম বেচি পিনে ৰূপৰ ন পিছত মিষ্টাৰে মোক বুজাই ক'লে নাই এইটো ৰূপৰ নহয় একচুৱেলি আমাৰ মেডামে এইটো যে দেখিছে চিলভাৰ প্লে বটনটো
এটো একচুয়ালি লাইফ ইন 4G পৰা মই ৰিসিভ কৰিছিলোঁ তো এটো এদিন মই তাৰ লগত ভিডিঅ' কল কৰি থাকোঁতে তাই এটো চাই পেলাই মোক চিলভাৰ প্লে বটনৰ কথা কৈ আছিল তাইৰ বোলে বহুত ভাল লাগে তো মই তেতিয়া কৈছিলোঁ মই আৰু এটা চেনেলত মোৰ মানে আসামিজ হেলথ কেয়াৰত মোৰ 100K ছাবস্ক্রাইবাৰ তেতিয়া ক্ৰছ হৈ গৈছিল মই তেতিয়া তাইক কৈছিলোঁ সেইটো চেনেলতো মই পাম তো পালে মই তোমাক গিফ্ট কৰিম তো তাই বহুত হেপি হৈছিল তাৰপিছত মই এইটো একচুৱেলি মই এক বছৰমান আগতে ৰিচিভ কৰিছিলোঁ তো মই খুলি চোৱা নাই এইটো তাইক মানে তাই ফাৰ্ষ্ট আনবক্সিং কৰিছে মই এইটো খুলি চোৱা নাছিলোঁ এইটো তাইক গিফ্ট কৰাৰ মেইন ৰিজনটো হৈছে তাইক অকণমান মটিভেট কৰিবলৈ মই এইটো গিফ্ট কৰিছিলোঁ একচুৱেলি বিয়াৰ আগতে তাই মানে ইউটিউবৰ প্ৰতি অকণমান মানে হেৰি আছিল ইণ্টাৰেষ্টেড আছিল ইউটিউবৰ কথা কৈ আছিল তাই কৈ আছিল মানে হেৰি কুকিং চেনেল এটা খুলি দিবলৈ তাইক তো ইউটিউবৰ প্ৰতি অকণমান ইণ্টাৰেষ্টেড দেখি মই এইটো একচুৱেলি তাইক মটিভেট কৰাৰ কাৰণে তাইক গিফ্ট কৰিছিলোঁ আৰু গাইজ এইটো মোৰ কষ্ট নহয় এইটো মিষ্টাৰৰ কষ্টৰ হয় তো মোৰ সেইটো কাৰণে ভাল লাগিছে যে এইটো মিষ্টাৰৰ হয় কিন্তু আপোনালোকে যদি কিন্তু তাতোকৈ ভাল লাগিব যদি আপোনালোকে আমাৰ এই চেনেলত 100K ছাবস্ক্রাইবাৰ কৰি দিয়ে মানে বহুত জলদি আশা কৰো আপোনালোকৰ সাপোর্ট আৰু ভাল পোৱা থাকিলে এটা সিলভাৰ প্লে বটন বহুত জলদি আমি 100K ছাবস্ক্রাইবাৰ ক্ৰছ কৰিম আৰু এইটো যে দেখিছে ইয়াত ৰবি এণ্ড ৰূপালী লিখা থাকিব তেতিয়া বেছি হেপি হ'ম একচুৱেলি এইটো তাইক মটিভেট কৰাৰ কাৰণে দিছোঁ মই তো গাইজ আপোনালোকে যদি আমাৰ ব্লগবোৰ চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আমাৰ আৰু যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে যিটো বেল আইকন আছে এইটো প্ৰেছ কৰি পেলাই অল ন'টিফিকেশ্যন ক্লিক কৰি দিব যাতে আমাৰ প্ৰতিটো নতুন মানে ব্লগৰ আপডেট আপোনালোকে প্ৰথমতে পাব পাৰে তো আমি লগ পাই আছোঁ আপোনালোকক নেক্সট ব্লগৰ সৈতে তেতিয়ালৈ ভালে থাকক সুস্থ থাকক